হেল্ল' ব্ৰিয়ন ৱেলকাম টু দ্য চেনেল সকলোকে স্বাগতম জনাইছোঁ মই অৰবিন্দ বৰা আমি আজি এইটো ভিডিঅ'ত আমাৰ এ ডি আৰ ই বা আছাম পুলিচৰ এখন ডিটেইল্ড ছিলেবাছৰ বিষয়ে কথা পাতিম মই আগতে এখন চিলেবাছ বনাই পেলাই দিছিলোঁ কিন্তু সেইখন চিলেবাছতকৈ এইখন চিলেবাছ আৰু কম্প্ৰিহেঞ্চিভ হ'ব আৰু বেছি টপিক ভালকৈ চাই পেলাই উলিওৱা হৈছে আগৰ যিখন চিলেবাছ আছিলে আমি দহটামান পৰীক্ষা চাইছিলোঁ আৰু দহটামান পৰীক্ষাৰ ওপৰত ভিত্তি কৰি প্ৰিভিয়াছ ইয়েৰ পেপাৰ চাই পেলাই আমি সেই চিলেবাছখন বনাইছিলোঁ কিন্তু এই যিখন চিলেবাছ বনাইছোঁ আৰু বেছি কভাৰ কৰিছোঁ আমি আছাম পুলিচৰ কনষ্টেবলৰ আগৰ পৰীক্ষাবিলাকো ঠিক আছে দেন হেল্থ ডিপাৰ্টমেণ্টৰ পৰীক্ষা ৰেলৱেৰ পৰীক্ষা গোটেই পৰীক্ষা যিমানবিলাক হৈছে তাত যিবোৰ কুৱেশ্যন আহিছে যিবোৰ টপিকৰ পৰা সেয়া লাগিলে মেথছৰ হওক ৰিজনিঙৰ হওক ইংলিছৰ হওক বা জিক হওক গোটেই টপিকবোৰ আমি ওলাইছোঁ উলিয়াই পেলাই মই এইখন চিলেবাছ বনাইছোঁ মই আছাম পুলিচৰ ওপৰত এটা ভিডিঅ' বনাইছিলোঁ তিনিদিনমান আগতে আৰু সেইটো ভিডিঅ'তে কৈছিলোঁ যে ছিলেবাছখন মই শ্বেয়াৰ কৰি দিম তাৰপিছত মই ভাবিলোঁ যে আৰু ডিটেইলছত চিলেবাছখন উলিওৱা দৰকাৰ আছে আৰু ভালকৈ চোৱাৰ দৰকাৰ আছে সেইকাৰণে মই কি কৰিলোঁ আৰু ভালকৈ কেইটামান একজাম এনালাইজ কৰিলোঁ আৰু এই তিনিদিন সেইকাৰণে সময় লাগিলে আৰু আজি গৈ ফাইনেলি অফিচো বন্ধ আছিলে আজি ছেটাৰডে কাৰণে ত' মই ফাইনেলি গৈ পেলাই চিলেবাছখন টাইপ চাইপ কৰি পেলাই ওলালোঁ সেইখনৰ বিষয়ে মই ক'ম আৰু মই ভাবোঁ এইখন যদি চাই যায় ইয়াত যিমানখিনি টপিক দিয়া আছে আপোনালোকে সেইখিনি যদি ক্লিয়াৰ কৰি যায় এবাৰ ক'ৰবাৰ পৰা যেনেকৈ হ'লেও তেতিয়াহ'লে ইয়াৰ পিছত আৰু পৰীক্ষাত আপোনালোকে পাছ নকৰাৰ কোনো চান্স নাথাকে অ'কে ত' মই ছিলেবাখনত কি কি টপিক আছে গোটেইখিনি এবাৰ আপোনালোকক দেখাই দিম মই কৈ দিম দেন মই ছিলেবাছখন শ্বেয়াৰো কৰি দিম টেলিগ্ৰাম চেনেলত কিন্তু তাৰ আগতে এবাৰ মই মক টেষ্টৰ কথা কৈ লওঁ যিসকলে অলৰেডি শুনি আছে মক টেষ্টৰ বিষয়ে সদায় তেওঁলোকে অকণমান স্কিপ কৰি দিব ঠিক আছে বাকী নজনাসকলৰ কাৰণে কৈ দিওঁ কাৰণ চবেই ল'ব বিচাৰে বহুতে গম নাপায় অ'কে চ' মক টেষ্টৰ কথা কি কৈছোঁ মই আমি এটা মক টেষ্ট চিৰিজ প্ৰিপেয়াৰ কৰিছিলোঁ যিটো চিৰিজত ট'টেল চাৰিটা মক টেষ্ট আপোনালোকে আপোনালোকে পাব আপোনালোকে গোটেই মক টেষ্টৰ ডিটেইলছখিনি ইয়াতে দেখা পাই আছে ইয়াতে ওপৰত এটা লাইন লিখা আছে যে প্ৰিপেয়াৰ্ড বাই চিলেক্টেড কেণ্ডিডেটছ তাৰমানে আমাৰ এ পি এছ চি এ ডি আৰ আছাম পুলিচৰ এছ আই বা কনষ্টেবল বিভিন্ন পৰীক্ষাত উত্তীৰ্ণ হোৱা আমি চৈধ্য পোন্ধৰজনমান মানুহে লগ লাগি পেলাই এই মকটেজ চাৰিওটা বনাইছোঁ আৰু এই চাৰিওটাক আমি নাম দিছোঁ মক টেষ্ট চিৰিজ আৰু এই মক টেষ্টকেইটাত আপোনালোকৰ আছাম পুলিচৰ কাৰণেও হ'ব আৰু এ ডি আৰ গেট থ্ৰী গেটৰ কাৰণেও হৈ যাব যদিও আমি এদি এদি গ্ৰেড থ্ৰী লেভেলৰ যিখন পেপাৰ আছিলে যোৱাবাৰ গ্ৰেজুৱেট লেভেলৰ আমি সেইখনৰ ওপৰত ভিত্তি কৰিবলৈ বনাইছোঁ কিন্তু ইয়াতে আমি জি কে ফিফটি পাৰ্চেণ্ট দিছোঁ পঞ্চাছটা জি কে দিছোঁ কাৰণ আমি সকলো পৰীক্ষাতে দেখোঁ যে জি কে চবতচে বেছি আহে দেন ইংলিছ ৰিজনিং আৰু মেথমেটিক্স যদি কওঁ সেয়াও দিছোঁ আমি কিন্তু জিক কেকৈ কম দিছোঁ কাৰণ এইবিলাক কমকৈ আহে জিকেটকৈ আমি ইংলিছৰ বিছটা কুৱেশ্যন দিছোঁ মেথমেটিক্সৰ বিছটা দিছোঁ আৰু ৰিজনিঙৰ দহটা কুৱেশ্যন দিছোঁ আৰু এনেকৈ কৰি পেলাই গোটেই আমি মক টেষ্টকেইটা বনাইছোঁ আৰু মই যিখন আজি চিলেবাছ শ্বেয়াৰ কৰিম সেই চিলেবাছখনৰ যিমান টপিক আছে তাৰ প্ৰতিটো টপিকৰ ওপৰতে টাচ কৰি পেলাই মই এই মক টেষ্টকেইটা বনাইছোঁ আৰু মক টেষ্টকেইটাত এখন অ' এম আৰ চিটো দিয়া থাকিব পৰীক্ষাত যেনেকৈ অ' এম আৰ চি দিয়া থাকে আৰু এখন এনচাৰ কিও দিয়া থাকিব যেনেকৈ পৰীক্ষাৰ পিছত এ পি এছ চি এনচাৰ কি দিয়ে আপোনালোকে গোটেইখিনি প্ৰিণ্ট কৰি পেলাই অ' এম আৰ চিটখনত নিজে গ'ল গ'ল কৰি টেবুলত বহি পেলাই টাইমাৰ লগাই দুঘণ্টা ধুনীয়াকৈ দৰ্জা বন্ধ কৰি পেলাই পৰীক্ষা মকটেজ দি চাব আৰু গম পাব আপোনালোকে কিমান মাৰ্কছ পায় তেতিয়া যদি এইকেইটা মক টেষ্টত আপোনালোকে ছিক্সটি মান মাৰ্কছ পোৱা নাই তেতিয়াহ'লে গম পাব যে আপোনালোকৰ প্ৰিপেৰেশ্যনটো অকণমান কমি আছে আৰু অলপ পঢ়িব লাগিব আৰু সেইকাৰণে এইখিনি সময় বেষ্ট মক টেষ্টকেইটা দিয়াৰ কাৰণ যেতিয়া পৰীক্ষাৰ ওচৰত পাই যাব সেই তাৰ আগত যদি মক টেষ্ট দিয়েও আপোনালোকে আপোনালোকে যদি ছিক্সটিমান নাপায়ো নিজক ইম্প্ৰুভ কৰিবলৈ সময় নাথাকিব কাৰণ সেইটো হ'ব ৰিভিজনৰ সময় কিন্তু এতিয়াই যদি মক টেষ্টকেইটা দিছে আপোনালোকে যদি ছিক্সটিতকৈ কম পায় তেতিয়াহ'লে নিজকে ইম্প্ৰুভ কৰিবৰ কাৰণে তাত ছেভেন্টি এইট্টিলৈকে লৈ যাব কাৰণে সময় পাব কাৰণ পৰীক্ষা হ'বলৈ টাইম আছে গতিকে এইখিনি সময় বেষ্ট টাইম মক টেষ্ট দিয়াৰ আপোনালোকে দিব পাৰে গোটেই মক টেষ্টখিনি প্ৰতিটো মক টেষ্টত এশটাকৈ কুৱেশ্যন আছে চাৰিশ চাৰিটা মক টেষ্ট গতিকে ফ'ৰ হাণ্ড্ৰেড কুৱেশ্যন পাব আৰু যদি মক টেষ্টখিনি আপোনালোকে ল'ব বিচাৰে তেতিয়াহ'লে ইয়াতে এটা স্কেনাৰ দি আছে ইয়াত স্কেন কৰিবলৈ আপোনালোকে নাইণ্টি নাইন ৰুপিজ পে' কৰি পেলাই তলত যিটো হোৱাটছএপ নাম্বাৰ দিয়া আছে তাত পঠাই দিব স্ক্ৰীণশ্বটটো পে'মেণ্ট কৰা আৰু মক টেষ্টকেইটা আপোনালোকলৈ পঠাই দিয়া হ'ব সেই নাম্বাৰটোৰ পৰাই পঠোৱা হ'ব বেলেগ নাম্বাৰৰ পৰা নহয় গতিকে এইখিনি আছিলে মক টেষ্টৰ বিষয়ে এতিয়া আমি আহোঁ আমাৰ মূল চিলেবাছখনলৈ অ'কে মই কৈছিলোঁ যে সেইদিনাখন পুলিচৰ যিটো ভিডিঅ'টো বনাইছিলোঁ আম পুলিচৰ তেতিয়াই কৈছিলোঁ মই ছিলেবাছখন দি দিম বুলি আৰু গোটেইখিনি বনালোঁ মই ছিলেবাছখন চব এক্সাম মই ষ্টাডি কৰিলোঁ বহুত কেইখন পেপাৰ চালোঁ এছ চিৰ চালোঁ এছ এছ চিৰ যিখন অফিচিয়েল চিলেবাছ থাকে সেইখন চালোঁ ৰেলৱেৰ অফিচিয়েল চিলেবাছ যি থাকে মই সেয়াও চালোঁ গোটেইখিনি চোৱাৰ পিছত মই ছিলেবাছখন বনাইছিলোঁ আৰু ইয়াতে চাৰিওটা প'ৰ্চনেই আছে যেনেকৈ আমাৰ চাৰিওটা পৰ্চন কি কি থাকে ইংলিছ থাকে আমাৰ মেথছ থাকে ৰিজনিং থাকে আৰু জেনেৰেল এৱেৰনেছ থাকে জেনেৰেল এৱেৰনেছটো যদিও আমাৰ প্ৰেডিক্ট কৰিব নোৱাৰি যিকোনো টপিকৰ পৰা কুৱেশ্যন আহি যায় ঠিক আছে বিশেষকৈ আমি ষ্টেটিক টপিকবিলাক বহুত বহুত আছে যিমান পঢ়ি থাকিলেও শেষ নহয় গতিকে জেনেৰেল এৱেৰনেছৰ ক্ষেত্ৰত বা জিকিৰ ক্ষেত্ৰত মই আপোনালোকক এটাই কথা ক'ম যে জিকে তালোকে কি কৰিব যিমান পাৰে মেক্সিমাম পঢ়িব চেষ্টা কৰক ঠিক আছে কাৰণ জিকে পঢ়ি কেতিয়াও শেষ নহয় তথাপিও যিখিনি বেচিক বেচিক পঢ়িব লগা বস্তু ঠিক আছে একদম মেক্সিমামখিনি বেচিকৰো মেক্সিমামখিনি যিমান দৰকাৰ গোটেইখিনি মই ইয়াত দি দিছোঁ এই চিলেবাছখনত গোটেইখিনি আছে আপোনালোকে ইয়াতে দেখিব পাইছে এটা স্ক্ৰীণশ্বট ইয়াতে মই গোটেইখিনি আপোনালোকক দি দিছোঁ ঠিক আছে দেখা পাইছে গোটেইখিনি ইয়াতে মই দি দিয়া আছে তাৰপিছত ৰিজনিং এণ্ড জেনেৰেল ইণ্টেলিজেঞ্চ তাৰেও ৰিজনিঙিঙৰো মই ওঠৰটা টপিক বিচাৰি উলিয়াইছোঁ যিকেইটা বহুত বেছি ইম্পৰ্টেণ্ট এছ চিতেও ইয়াৰ ইমান টপিক দিয়া নাথাকে অলপ কমেই দিয়া থাকে চাগে মই তাৰ বাহিৰেও যদি আমাৰ ষ্টেট গভমেণ্টত কিবা আহিছে সেয়াও বিচাৰিবলৈ দিছোঁ মই ৰিজনিঙৰ গোটেই নিউ নাম্বাৰ চিৰিজ আলফা নিমেটিক ছিৰিজৰ পৰা আদি কৰি আলফাবেট ছিৰিজ ক'ডিং ডিকোডিং কেলেণ্ডাৰ ক্লক মিৰৰ ইজ ৱাটনাৰ ইমেজ চব যিমান পাৰি মই গোটেইবিলাক এম্বেডেড পিকচাৰৰ পৰা আদি কৰি চিলকে লগে চব ব্লাড ৰিলেশ্যন এভৰিথিং মই টপিক ইয়াত দিছোঁ ইয়াৰ বাহিৰত কোনোবাৰো টপিক থাকি যাব নালাগে এইট্টিনটা টপিক ৰিজনিঙৰ দিয়া আছে ঠিক আছে তাৰপিছত যদি আহোঁ আমি ইংলিছ লেংগুৱেজ এণ্ড কম্পিহেচনলৈ আমাৰ পুলিচত কম্পিহেনশ্যন নাহে মানে কনষ্টেবল লেভেলত কম্পিহেনশ্যন ৰিডিং কম্পিহেচন নাহে কিন্তু এছ আইত আহে আৰু লগতে আমাৰ ক'ত আহে এড আইডিটো আহে গতিকে কম্পিহেনশ্যনটো মই তলত লিখি দিয়া নাই চবেই জানে আহে তাৰ বাহিৰে যিমানবোৰ আহিব পাৰে ইংলিছৰ বাইছটা টপিক মই ট'টেল লিখি দিছোঁ যিবিলাক আপোনালোকে দেখা নাই বহুতেই আগতে এইবিলাক টপিকো মই লিখি দিছোঁ লাষ্টৰ ফালে আছে সেইকেইটা ঠিক আছে স্ক্ৰীণশ্বটটো অহা নাই এইকেইটা লাষ্টৰ ফালে আছে ভিডিএফটো মই দিয়ে দিম পাই যাব আপোনালোকে তাতে ভকেবুলাৰী অপজিট ৱৰ্ ঠিক আছে লাষ্টৰ ফালে দিয়া আছে য়ংগাৰ অফ এনিমেলছ ইমেলছ হোম ফৰ এনিমেলছ ঠিক আছে ইম্পৰ্টেণ্ট ডিমি ডিমিনিউটিভছ চাউণ্ড অফ এনিমেলছ চব চব মই দিছোঁ একো এৰা নাই তেনেকৈ বাইছটা টপিক ইংলিছৰ পৰা উলিয়াই দিছোঁ ইনাফ এইখিনি ইয়াতকৈ বাহিৰৰ দৰকাৰ নাই আনকি হেল্থৰ পৰীক্ষা লাগেও যদি পঢ়িছে ইয়াৰ পৰা হৈ যাব তাৰ বাহিৰত একোৱেই নাহে ঠিক আছে দেন মেথমেটিক্সৰ মই চৌবিছটা টপিক উলিয়াই দিছোঁ যিকেইটা ইম্পৰ্টেণ্ট হয় গোটেইখিনি এইখিনি পঢ়িলৈ যাব নাম্বাৰ ছিষ্টেম পাৰ্চেণ্টেজ এছ ও পপ'চ আছে ডিছকাউণ্ট আছে এল চি এম চি এল জেব্ৰেৰা আছে ডিগু বিটেঞ্চ জামিটি ডাটা ইণ্টাৰপ্ৰিটেশ্যনলৈকে মই দি দিছোঁ চাৰ্ড ইনডাইচলৈকে দি দিছোঁ যাবাৰ চাৰ ইণ্ডাইছ কুৱেশ্যন এডিট আহিছিলে ইয়াৰলৈকে মই দি দিছোঁ ঠিক আছে ৰিমাইণ্ডাৰ ডিভিজিবিলিটি সেইবিলাকো বহুতে টচ নকৰে সেইবোৰ টপিকো মই দি দিছোঁ বেছি টান নহয় অলপ চালে যাব কিন্তু যদি এডিট হৈ যায় এটা কুৱেশ্যন আহি গ'ল তাত কিন্তু ধুক খাই যাব ইজি হয় এইবিলাক ডিভিজিবিলিটি ৰিমাইণ্ডাৰ এইবোৰ ইজি হয় মুখস্থ কৰি পেলাই অলপমান হৈ যায় ঠিক আছে ত' চব টপিক মই একো এটা গোটেইখিনি কৰি পেলাই দিছোঁ আপোনালোকে এইখন চিলেবাছৰ মতে যদি প্ৰিপেৰেশ্যন কৰে তেতিয়াহ'লে হৈ যাব আৰু এতিয়া যিহেতু অকণমান পৰীক্ষাটো পিছুৱাব আৰু এইটো বছৰতে কমপ্লিট কৰিম বুলি গোটেইখিনি হিমন্ত বিশ্ব শৰ্মাই কালি কৈছে যে গোটেই প্ৰচেছটো এইকেইদিনতে কমপ্লিট কৰিম গতিকে আৰু আগতে তেওঁ যিধৰণে কৈছিলে পৰীক্ষাটো যে অক্টোবৰ নৱেম্বৰত হ'ব হয়তো তেনেকুৱা সময়তেই পাবগৈ যদি আমি সেইটো সময়লৈকে চাওঁ অক্টোবৰ নৱেম্বৰলৈকে তেতিয়াহ'লে আমাৰ হাতত এতিয়াও তিনি চাৰিমাহ এড এৰি কাৰণে আছে আৰু পুলিচৰো তেনেকুৱা সময়তে হ'ব কাৰণ ফিজিকেল আগষ্টত হ'ব তাৰপিছত এমাহ দুমাহৰ পিছত ফিজিকেলত মানে অলপ দিনৰ পিছত ফিজিকেলৰ ৰিজাল্ট দিব তাৰ এমাহ দুমাহৰ পিছত ৰিটাৰ্ণ হ'ব গতিকে পুলিচৰো সেই একেই অক্টোবৰ নৱেম্বৰ তেনেকুৱাতে হ'বগৈ এডিয়াৰি আৰু পুলিচ একেই মোৰ লাগিছে একেটা মাহতে দহ পাঁচদিন গেপতেই হ'ব ঠিক আছে বেছি বহুত গেপত নহয় সেইখিনি সময়তে একেলগে পৰীক্ষাকেইটা হ'বগৈ ত' তেনেকৈ যদি চাওঁ আমি এতিয়াও আমাৰ হাতত তিনি চাৰি মাহ আছে এতিয়া চেলেবাছখন আপোনালোকে পালে এই চিলেবাছাছখন কমপ্লিট কৰিব লাগে পঢ়িব লাগে আমাৰ সেইটোৱে টাৰ্গেট হয়নে একদম চিম্পুল কথা তো এই চিলেবাছখন আপোনালোকে বিভিন্ন ঠাইৰ পৰা চাব পাৰে যেনেকৈ আপুনি প্ৰতিটো টপিক ইউটিউবৰ পৰা উলিয়াই উলিয়াই বা উইকিপেডিয়াত চাই গুগলত চাই তেনেকৈও পঢ়িব পাৰে হয়নে বা নহয় বা কিতাপ পঢ়িব পাৰে কোনোবা আপোনালোকে কিতাপ গোটাই লেভেলত পঢ়িব পাৰে নহ'লে আপোনালোকে কিবা ক'ৰ্চ লৈ পঢ়িব পাৰে যিখিনি মানুহে আগৰ পৰাই প্ৰিপেৰেশ্যন কৰি আছে বহুত আগৰ পৰা বা কৰ্চ লৈছে তেওঁলোকৰ কাৰণেও ঠিক আছে কিন্তু যিখিনি মানুহে ৰিচেণ্টলি প্ৰিপেৰেশ্যন কৰা ষ্টাৰ্ট কৰিছে বা যিখিনি মানুহে যিখিনি ষ্টুডেণ্টছে আপোনালোকে যদি পঢ়ি আছে কিন্তু ভালকৈ পঢ়া নাই অলপ চলপ পঢ়িছে আধা পঢ়িছে আধা নাই পৰা অলপ বিশৃংখল যদি পাই আছে ঠিক আছে তেতিয়াহ'লে গোটেই যিখন চিলেবাছ ইয়াত মই ক'লোঁ যিমান টপিক দিলোঁ আপোনালোকক দেখালোঁ এই গোটেই টপিকবিলাক এটা জেগাত ছ'লভ কৰা আছে আপোনালোকৰ ষ্টাডি ইনচাইডৰ যিটো ক'ৰ্চ আছে পেইড কোৰ্চ আছে তাতে গতিকে আপোনালোকে যদি গোটেই চিলেবাছখন কমপ্লিট কৰিব বিচাৰে একদম এটা ওৱান ষ্টপ ছলিউচনৰ পৰা তেতিয়াহ'লে সেইটো আপোনালোকে ষ্টাডি ইনচাইডৰ যিটো এ ডি আৰ ই কৰ্চ আছে তাত ল'ব পাৰে সেই ক'ৰ্চটো ল'লে আপোনালোকে এ ডি আৰিৰ কাৰণে গেট থ্ৰী গেটফ'ৰো হ'ব পুলিচৰ ছাব ইনস্পেক্টৰো হ'ব আৰু কনষ্টেবলৰ কাৰণেও হৈ যাব গোটেই চাৰিওটা পৰীক্ষাৰ কাৰণে তাৰ পৰাই হৈ যাব এটা কোৰ্চৰ পৰাই হৈ যাব তো আপোনালোকে যদি গোটেইখিনি এনেকৈ এটা জেগাৰ পৰা কমপ্লিট কৰিব বিচাৰে পঢ়িব বিচাৰে তেতিয়াহ'লে ষ্টাডি ইন চাইডৰ পৰা ল'ব পাৰে ষ্টাডি ইন চাইডত আপোনালোকৰ এই গোটেই চেলেবাছ যিমান আছে জি কে মেটছ ইংলিছ ৰিজনিং গোটেইখিনি পঢ়াই দিয়া হ'ব ভিডিঅ' ফ'মেটত তাৰপিছত আৰু কনচপ্টত পঢ়া হ'ব এম চি কিউ নহয় ঠিক আছে কনচেপ্টত পঢ়োৱা হ'ব কনচেপ্ট যেনেকৈ মই পঢ়াওঁ বিভিন্ন জেগাত তাৰপিছত তাৰ কিছুমান এম চি কিউ প্ৰেক্টিছ কৰা হ'ব তাৰপিছত ঠিক আছে ষ্টেটিক যিকে যিমান টপিক আছে চব কমপ্লিট কৰা হ'ব মেথছ ৰিজনেং সকলো পঢ়াই দিয়া হ'ব আৰু পঢ়োৱাৰ পিছত তাৰ পি ডি এফবিলাক আপোনালোকক দি দিয়া হ'ব আৰু সেই পি ডি এফবিলাকৰ পৰা আপোনালোকে ৰিভিজন কৰিব পাৰিব মই ইয়াৰ আগতো এটা প্লেন বনাই দিছিলোঁ যে এতিয়া আছে আমাৰ হাতত তিনি চাৰি মাহ আৰু ষ্টাডি ইনচাইটত চাৰে তিনিশ ঘণ্টা তিনিশ আঠষষ্ঠি ঘণ্টাৰ ক্লাছ আছে যদি ডেইলি সাত ঘণ্টাকৈও চাই দুমাহত গোটেইখিনি ভিডিঅ' চোৱা ক্লিয়াৰ হৈ যাব এই গোটেই চিলেবাছ দুমাহত ভিডিঅ' চাই পঢ়া ক্লিয়াৰ হৈ যাব তাৰপিছত দুমাহত আপোনালোকে দুবাৰ তিনিবাৰ ৰিভিজন দিব পাৰিব আৰু এইখিনি এনাফ আমি পঢ়োঁতে সেইটোৱে কৰোঁ মই পাৰ্চনেলি সেইটো কৰোঁ যে এবাৰ পঢ়োঁ তাৰপিছত দুবাৰ বা তিনিবাৰ ৰিভিজন দিওঁ আৰু হৈ যায় ঠিক ঠাককৈ ঠিক আছে বহুত মাৰ্কছ নাপালেও পৰীক্ষা ক্লিয়াৰ কৰাকৈ হৈ যায় আৰু সেইখিনি ক্লিয়াৰ কৰিব পাৰিছোঁ তেনেকৈ পঢ়ি পেলাই গতিকে তেনেকৈ যদি কৰে মই এটা প্লেন বনাই দিছিলোঁ যে ষ্টাডিন চাইডৰ গোটেইখিনি আপুনি ডেইলি সাত আঠ ঘণ্টাকৈ যদি পঢ়ে দুমাহত ক্লিয়াৰ হৈ যাব তাৰপিছত দুমাহ বা আপোনালোকে দুমাহত এবাৰ দুবাৰ তিনিবাৰ যিমান বিচাৰে ৰিভিজন কৰিব পাৰিব কাৰণ ৰিভিজনৰ কাৰণে ন'টছ বনাব নালাগে পি ডি এফ দি থোৱা থাকিব গতিকে তেনেকৈ তাৰপৰা ল'ব পাৰে ষ্টাডি চাইডত যিটো সেই ক'ৰ্চটো আছে সেইটোত ফিফটিন হাণ্ড্ৰেড ৰুপিজ হয় তাৰ দাম কিন্তু এইকেইদিনৰ কাৰণে আপোনালোকৰ টুৱেলভ হাণ্ড্ৰেড কৰি দিয়া আছে মিডিল মিডিল চাৰক লগত কথা পাতি পেলাই টুৱেলভ হাণ্ড্ৰেড কৰি থোৱা আছে আৰু আপোনালোকে যদি কৰ্চটো ল'ব বিচাৰে তেতিয়াহ'লে কেনেকৈ ল'ব বিচাৰে মই এইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত আৰু পিন কমেণ্টত এটা ইউটিউব ভিডিঅ'ৰ লিংক দি দিম সেই লিংকটোত ক্লিক কৰি পেলাই চাই গম পাব যে কেনেকৈ কোৰ্চটো আপোনালোকে ল'ব লাগে কেনেকৈ পঢ়িব লাগে ঠিক আছে পিন কমেণ্টতো থাকিব আৰু ডেছক্ৰিপশ্যনতো এটা লিংক থাকিব এটা বাট তথাপি যদি কিবা প্ৰব্লেম পায় তেতিয়াহ'লে মোৰ নাম্বাৰ তলত দিয়া আছে এইটো নাম্বাৰত এবাৰ আপোনালোকে মেছেজ কৰি পেলাই ক'ব পাৰে যে কোৰ্চটো ল'ব বিচাৰিছিলোঁ ষ্টাডি ইন চাইটৰ কেনেকৈ লওঁ তেতিয়া মই আপোনালোকক তাৰ সেই ভিডিঅ'টোৰ লিংকটো পঠাই দিম চাই পেলাই আপোনালোকে ল'ব পাৰিব ঠিক আছে তো এইখিনি আছিলে কথা যদি মক টেষ্টটো কথাও মই কৈছিলোঁ ল'ব বিচাৰে তেতিয়াহ'লেও আপোনালোকে মেছেজ কৰিব পাৰে বা ডাইৰেক্টি পেমেণ্ট কৰি পেলাই স্ক্ৰীণশ্বট পঠাব পাৰে গতিকে এইটো ভিডিঅ'ত আজিলৈ ইমানেই আছিলে আকৌ এটা নেক্সট ভিডিঅ'ত সোনকালে লগ পাম থেংক ইউ